নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 20টা ইম্পৰ্টেণ্ট জি কে প্ৰশ্ন উত্তৰৰ অন্য এটি ছেশ্যন আপোনালোকৰ বাবে লৈ আহিছোঁ। তো আপোনালোকে ইয়াৰ PDF ফাইলো পাব, আমাৰ টেলিগ্ৰাম চেনেলত জইন কৰিব, ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ। তো ইয়াতে লাষ্ট টাইম আমি দুটা প্ৰশ্ন আছিলে, হোৱাট ড্ৰাগ আৰ ইউজ ফৰ পেইন ৰিলিফৰ কাৰণে কোনটো মেডিচিন আমি ব্যৱহাৰ কৰোঁ, সেইটোৰ নাম হৈছে এনালজেচিছ। তো ইয়াৰ পিছতে হোৱেন ৱাজ ৰাষ্ট্ৰপতি ভৱন কনষ্ট্ৰাক্টেড, 1912 চনত ৰাষ্ট্ৰপতি ভৱন কনষ্ট্ৰাক্ট কৰা হৈছিলে আৰু কোনে কনষ্ট্ৰাক্ট কৰিছিলে, এইবিলাকো মই আগৰ ছেশ্যনটোত আপোনালোকক কৈছোঁ, যদি চোৱা নাই আপোনালোকে সেইকেইটা ছেশ্যন চাই ল'ব। তো ইয়াৰ পিছত আজি নতুন প্ৰশ্ন, হোৱেৰ ইজ দ্য ৰেইল কোচ ফেক্টৰী ক'ত আছে, তো কাপোৰঢালা নামৰ ঠাইখনত আছে এই ৰেইল কোচ ফেক্টৰী। হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ব্ৰিটেইন ইন জুলাই 1947, অৰ্থাৎ আমাৰ ভাৰতবৰ্ষই স্বাধীনতা পোৱা সময়ত ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ কোন আছিলে, বা ব্ৰিটেইনৰ প্ৰাইম মিনিষ্টাৰ কোন আছিলে, ক্লিমেণ্ট এটলি আছিলে সেই সময়ৰ প্ৰাইম মিনিষ্টাৰ। হাৰ্ড ডিস্ক ইজ হুইচ টাইপ অফ ষ্টৰেজ, চাওক কম্পিউটাৰ হাৰ্ড ডিস্কটো কেনেকুৱা ধৰণৰ ষ্টৰেজ বুলি কোৱা হয়। তো এইটো এটা ষ্টৰেজে হয়, কিন্তু ইয়াতে প্ৰাইমাৰী ছেকেণ্ডাৰী তেনেকুৱা থাকে, তো হাৰ্ড ডিস্কটো ছেকেণ্ডাৰী ষ্টৰেজ বুলি কোৱা হয়। হুইচ ইজ দ্য হায়েষ্ট ৱাটাৰফল ইন ইণ্ডিয়া, তো আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ উচ্চ জলপ্ৰপাতটো কোনটো, তো সেইটো হৈছে কুঞ্চিকাল ফলছ। ইণ্ডিয়া ইজ ডিক্লেয়াৰ্ড অপেন ডেফিকেশ্যন ফ্ৰী অন হুইচ ডে, কোন তাৰিখে আমাৰ ভাৰতবৰ্ষ অপেন ডেফিকেশ্যন ফ্ৰী ঘোষণা কৰা হৈছিলে, 2 অক্টোবৰ 2019 অপেন ডেফিকেশ্যন ফ্ৰী হিচাপে ঘোষণা কৰা হৈছিলে। হোৱাট ইজ দ্য নেম অফ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ইন টাইবেট, তিব্বতত আমাৰ এই ব্ৰহ্মপুত্ৰ নদীখনৰ নাম কি, ইয়াৰলং চাংপো নাম ব্ৰহ্মপুত্ৰৰ তিব্বতত। তো আপোনালোকে এইবিলাক কুইজ অসম জি কে চায়েন্স বা অন্যান্য কুইজ আমাৰ ৱেবছাইট assamgkquiz.com ভিজিট কৰি কুইজ হিচাপে এটেম্প কৰিব পাৰে, লগতে তাতে বিভিন্ন PDF ফাইলো পাব। তো ইয়াৰ পিছতে হুইচ অফ দ্য ফলোয়িং ইজ দ্য অল্ডেষ্ট মাউণ্টেইন ৰেঞ্জ অফ ইণ্ডিয়া, আটাইতকৈ পুৰণি মাউণ্টেইন ৰেঞ্জ কোনটো আমাৰ ভাৰতবৰ্ষৰ, আৰাৱলী ৰেঞ্জটো আটাইতকৈ পুৰণি। তো ইয়াৰ পিছতে হু ৰড দ্য ইৰা অফ ডাৰ্কনেছ বুক, তো এই কিতাপখন কোনে লিখিছে, ইৰা অফ ডাৰ্কনেছ, এন ইৰা অফ ডাৰ্কনেছ হ'ব লাগে, তো এইখন লিখিছে শশী থাৰুৰে। হোৱেন ৱাজ দ্য ইণ্ডিয়ান ৰিফৰ্মছ এছ'চিয়েশ্যন ফাউণ্ডেড, 1870 চনত এই ইণ্ডিয়ান ৰিফৰ্মছ এছ'চিয়েশ্যন ফাউণ্ড হৈছিলে আৰু কোনে ফাউণ্ড কৰিছিলে, কেশৱ চন্দ্ৰ সেনে। হুইচ অফ দ্য ফলোয়িং চল্ট ইজ অবটেইনড ফ্ৰম দ্য চি, তো সাগৰৰ পৰা কেনেকুৱা ধৰণৰ নিমখ আমি পাওঁ, ছডিয়াম ক্লৰাইড। হু ইজ দ্য ইয়ংগেষ্ট গ্ৰেণ্ডমাষ্টাৰ অফ চেছ, চেছৰ ক্ষেত্ৰত গ্ৰেণ্ডমাষ্টাৰ সন্মান পোৱা আটাইতকৈ কম বয়সীয়া ব্যক্তিগৰাকী কোন, ছাৰ্জি কাৰ্জাকিন নামৰ এগৰাকী ব্যক্তি। তো ইয়াৰ পিছতে EEG ইজ ইউজড টু মেজাৰ দ্য ফাংচনিং অফ, EEG নামৰ এই যিটো পদ্ধতি, এইটো কেনেকুৱা ধৰণৰ ফাংচন চোৱাৰ কাৰণে ব্যৱহাৰ কৰা হয়, ব্ৰেইনৰ ফাংচন চোৱাৰ কাৰণে ব্যৱহাৰ কৰা হয়। তো EEGৰ ফুল ফৰ্মটো হৈছে ইলেক্ট্ৰ এনকেপেলোগ্ৰাম। তো ইয়াৰ পিছতে ফায়াৰ বল ইন ফায়াৰ ৱাল হ'ব লাগে, একচুৱেলি ফায়াৰ ৱাল ইন কম্পিউটাৰ ইউজ ফৰ, WALL হ'ব এইটো, ফায়াৰ ৱাল কম্পিউটাৰত আমি কিহৰ কাৰণে ব্যৱহাৰ কৰা হয়, ছিকিউৰিটিৰ কাৰণে, কম্পিউটাৰত যাতে মালৱেৰ বা তেনেকুৱা ধৰণৰ বস্তু সোমাব নোৱাৰে তাৰ কাৰণে ফায়াৰ ৱালটো ব্যৱহাৰ কৰা হয়। কুমাউন হিমালয়াছ ইজ ছিটুৱেটেড বিটুইন হুইচ টু ৰিভাৰ্ছ, এই কুমাউন হিমালয়া কোন দুটা নদীৰ মাজত অৱস্থিত, সুটলেজ আৰু কালি নদীৰ মাজত অৱস্থিত। হু ৱাজ দ্য চেয়াৰমেন অফ দ্য ড্ৰাফটিং কমিটি অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন, আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ ড্ৰাফটিং কমিটিৰ চেয়াৰমেন কোন আছিলে, BR আম্বেদকাৰ আছিলে চেয়াৰমেন। নোবেল পিচ উইনাৰ আবি আহমেদ আলি বিলংছ টু হুইচ কাউণ্ট্ৰি, আবি আহমেদ আলি এইগৰাকী ব্যক্তিয়ে নোবেল বঁটা পাইছে, শান্তিৰ নোবেল বঁটা, তেওঁ কোনখন দেশৰ, ইথিঅপিয়াৰ। তো আপোনালোকে আগন্তুক এগ্ৰিকালচাৰ এক্সামৰ কাৰণে আমাৰ পৰা এই PDF ই-বুকখন কিনিব পাৰে, মাথো 125 টকাত দিয়া হৈছে, 11,000 প্ৰশ্ন উত্তৰ পাব। assamgkpdf.com ভিজিট কৰিব, অসম জি কে কে আদি কৰি সকলো ধৰণৰ PDF কিতাপ আপোনালোকে ইয়াতে পাব। তো ইয়াৰ পিছত হুইচ কাউণ্ট্ৰি ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ ইউৰেনিয়াম, ইউৰেনিয়ামৰ আটাইতকৈ ডাঙৰ প্ৰডিউচাৰ দেশ কোনখন, তো সেইখন হৈছে কাজাখাস্তান। তো ইয়াৰ পিছতে হুইচ ষ্টেটছ আৰ মেনশ্যনড ইন দ্য 6th Schedule অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন, আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ 6 নম্বৰ ছেডিউলটোত কোনকেইখন ৰাজ্যৰ বিষয়ে উল্লেখ আছে বুলি সুধিছে, ইয়াতে 4খন ৰাজ্য, আছাম, মেঘালয়, ত্ৰিপুৰা আৰু মিজোৰাম, এই 4খন ৰাজ্যৰ কথা উল্লেখ আছে। ইন হুইচ ইয়াৰ ৰাইট টু প্ৰপাৰ্টি ৱাজ ৰিমুভড ফ্ৰম ফাণ্ডামেণ্টেল ৰাইট, মৌলিক অধিকাৰ আছিলে পূৰ্বতে ৰাইট টু প্ৰপাৰ্টি, অৰ্থাৎ সম্পত্তিৰ অধিকাৰটো, কিন্তু 1978 চনৰ যিটো সংবিধান সংশোধনী কৰা হ'ল তাৰ পাছত এই ৰাইট টু প্ৰপাৰ্টিটো উঠাই দিয়া হ'ল আৰু সেইটো এটা লিগেল ৰাইট কৰা হ'ল। তো
ইয়াৰ পিছত ইউনিচেফ ওয়াজ এষ্টাব্লিছড অন ইউনিচেফ এই ইউনিচেফ কোন চনত এষ্টাব্লিছ হৈছিলে 11 ডিচেম্বৰ 1946 চনত ইউনিচেফৰ ফুল ফৰ্ম কি তো সেইটো যথেষ্ট ইম্পৰ্টেণ্ট ইউনাইটেড নেশ্যনছ চিলড্ৰেনছ ফাণ্ড হৈছে ইউনিচেফৰ ফুল ফৰ্ম তো ইয়াৰ পিছতে হু ডিস্কভাৰ্ড ফটো ইলেক্ট্ৰিক ৰে কোনে আৱিষ্কাৰ কৰিছে হেনৰিচ ৰুডল্ফ হাৰ্টছে তো ঠিক তেনেকৈ প্ৰশ্ন হ'ব পাৰে যে এক্স ৰে কোনে আৱিষ্কাৰ কৰিছিলে এক্স ৰে আৱিষ্কাৰ কৰিছিলে উইলহেল্ম ৰনজেনে বা ৰনজেন বুলিও কেতিয়াবা শ্বৰ্ট ফৰ্মত এনচাৰটো থাকি যায় তো আজিৰ ছেশ্যনটো এইখিনিয়ে আছিলে তো আপোনালোকে যদি PDF ফাইল বিচাৰে ইয়াৰ তো assamgkpdf.com ভিজিট কৰিব আৰু লগতে আমাৰ টেলিগ্ৰাম চেনেল জইন কৰিব সকলোবিলাক PDF তাতে পাব লগতে ৰেগুলাৰ বিভিন্ন ধৰণৰ প্ৰশ্ন উত্তৰো আপোনালোকে তাতে ধুনীয়াকৈ পাব ধন্যবাদ।